স্বাগতম। পোনপ্ৰথমে মই আপোনালোকক ৰঙালী বিহুৰ শুভকামনা জনালোঁ। আজি মই এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগলৈ আহিছোঁ। আজি মোৰ নাতিনীজনী পঢ়া এক্সেল কিডছ নামৰ লখিমপুৰৰ স্কুলখনত তেওঁলোকৰ ষ্টুডেণ্টখিনিৰ সৈতে বিহু উদযাপন কৰিবলৈ লৈছে আৰু আমিও আমাৰ কণমানিজনীক পৰম্পৰাগত সাজ পোছাক পিন্ধাই বিহুলৈ উলিয়াইছোঁ আৰু ভাবিলোঁ এটা ভিডিঅ' ক্লিক কৰি আপোনালোককো দেখুৱাওঁ। আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। Thank you.
ভিডিওটো আজিলৈ ইমানতে সামৰণি মাৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।